সকলোকে নমস্কাৰ জনাই মোৰ চেনেললৈ স্বাগতম জনালোঁ। আজি মই আপোনালোকলৈ লৈ আহিছোঁ কমলা টেঙা আচাৰ। আমাৰ ইয়াত খেতিয়ক এজনে কমলা টেঙা কৰিছিলে। কমলা টেঙাখিনি বিশেষ ডাঙৰ নহ'ল, একেবাৰে আপোনাৰ গোল নেমুৰ দৰে। এয়া চাওক, খাবলৈ কিন্তু বৰ সোৱাদ লগা। সেয়েহে মই ভাবিলোঁ ইমানখিনি কমলা টেঙা মইনো কি কৰিম, আচাৰকে বনাই ৰাখি থওঁ। কেনেকৈনো আচাৰ বনাওঁ আপোনালোকে চাওক, আৰু যদি সম্ভৱ হয় কেতিয়াবা আপোনালোকেও বনাই ৰাখিব পাৰিব। 10 কেজি কমলা টেঙা আচাৰ কেনেধৰণে বনাম আপোনালোকে চাই থাকক, সকলোখিনি বুজি পাব। আচাৰখিনি বনাবলৈ মছলা ঠিক কৰিছোঁ: ৰেড চিলি, হালধি, আজৱাইন, ধনিয়া পাউডাৰ আৰু চক গুটি। এই কমলা টেঙাখিনি সুন্দৰকৈ ধুই পখালি অলপ পানীটো শুকুৱাই লৈছোঁ। আনফালে মই এয়া নহৰু অলপ গুচাই লৈছোঁ, গোটা নহৰু। এয়া চব সুন্দৰকৈ শুকুৱাই লৈছোঁ, পানীটো থাকিলে বেয়া হ'ব। অলপ দেৰি ৰ'দত শুকুৱাই ল'লোঁ আৰু পানীটো শুকুৱাই লৈছোঁ দেই। ওচৰৰ পৰা দেখুৱাইছোঁ চাওক, এয়া কি ধুনীয়া দেখিবলৈ, নহয়নে বাৰু? এতিয়া মই এইয়া চাওক, তেল অলপমান গৰম কৰি ইয়াতে নহৰু দি দিলোঁ কেইফুটামান, লগতে দিছোঁ পাঁচফোৰণ অকণমান। এইয়া পাঁচফোৰণ দিলোঁ। প্ৰথমতে মই সুন্দৰকৈ কমলা টেঙাখিনি ভাজি ল'ম। এয়া চাওক, এতিয়া এই শুকুৱাই লোৱা, মানে একেবাৰে শুকুৱাই লোৱা নাই আৰু পানীটো শুকুৱাই লৈছোঁ। কমলা টেঙাখিনি যোগ কৰি দিলোঁ। এয়া চাওক, এতিয়া সুন্দৰকৈ মই ভাজি ল'ম। মানে ইমানখিনি কমলা টেঙা মোক দিলেহি, মই প্ৰথমতে ভাবিছিলোঁ যে এইখিনি গোল নেমু, কিন্তু পাছতহে গম পালোঁ যে কমলা টেঙা। তেওঁ খেতি কৰিছিলে, বিশেষ ডাঙৰ নহ'ল, তথাপিতো কমলা টেঙাখিনি মানে বুঢ়া হ'ল আৰু পকি গ'ল। খাবলৈ কিন্তু বৰ সোৱাদ লগা দেই, ক'ব লাগিব। এতিয়া মছলাখিনি যোগ কৰি দিলোঁ। ইয়াত আছে ধনিয়া পাউডাৰ, চক গুটি, ৰেড চিলি আৰু হালধি। নিমখটো মানে অকণমান বেছিকৈ দিব লাগিব, অকণমান লাহে লাহে দিম নিমখটো, এতিয়া নিদিওঁ আৰু। এতিয়া মই যিমান পাৰোঁ সুন্দৰকৈ মিশ্ৰণ কৰিম আৰু লগতে মানে অকণমান ভাজিমো। এইয়া সোৱাদ অনুসৰি দিলোঁ নিমখ। নিমখ সোৱাদতকৈ অলপ বেছি দিছোঁ দেই, কাৰণ আপোনাৰ যিহেতু টেঙা হয় সেয়েহে অলপ বেছি দিছোঁ। এতিয়া যিমান পাৰোঁ সিমান সুন্দৰকৈ মিশ্ৰণ কৰি দিছোঁ। এয়া চাওক, প্ৰথমতে মই গোল নেমু বুলি লৈছিলোঁ, সেয়া ক'লোৱেই আপোনালোকক। পাছত গম পালোঁ কমলা টেঙা, আৰু একদম অকণমানি অকণমানি দেখিছে আপোনালোকে, বিশেষ ডাঙৰ নহয়, গোল নেমুৰ দৰে। সেয়েহে নিজৰ মানে বুদ্ধি এটা খেলালোঁ, ইমানখিনি কমলা টেঙানো মই কি কৰিম, আচাৰ বনাই থওঁ। এই যিটো মোৰ মানে কমলা টেঙা আচাৰ বনোৱা পদ্ধতিটো, এইটো মোৰ সম্পূৰ্ণ নিজেই মানে ভাবি লৈ তেনেধৰণে বনালোঁ। কাৰণ মই ইতিমধ্যে 62 বিধ আচাৰ বনালোঁ। কিহৰ আচাৰ বনালোঁ ভিডিঅ' দি থৈছোঁ, যদিও চোৱা নাই আপোনালোকে চাব, আৰু সম্ভৱ হ'লে এনেধৰণে আচাৰ বনাই থ'ব। এয়া হৈছে আমাৰ স্থানীয় লোক এজনে কৰা খেতি। এয়া চাওক, নিমখ দি অকণমান দেৰি যেতিয়া ভাজি দিলোঁ, কিমান পানী ওলাইছে দেখিছে, মানে কমলাৰ টেঙাৰ ৰসখিনি ওলাই গৈছে আৰু ইমান সুন্দৰ গোন্ধাইছে, গোটেই মানে পাকঘৰটোৱে গোন্ধাই গৈছে আৰু। এয়া চাওক, অকণমান এনেকৈ আৰু অকণমান মই ভাঙি দিছোঁ, পানীখিনি আৰু অলপ ওলাবলৈ দিছোঁ। এয়া চাওক, গোটেই কমলা টেঙাখিনি সিজি উঠিছে আৰু লগতে পানীও ওলাইছে। এতিয়া মই গেছটো একেবাৰে নুমুৱাই দিলোঁ। মই প্ৰথমবাৰৰ কাৰণে বনাইছোঁ, কেনেকুৱা লাগিছে আপোনালোকে ক'ব। কিন্তু মই জানো খাবলৈ বৰ সুন্দৰ হ'ব, আৰু লগতে কমলা গোন্ধাইছে, ইমান ধুনীয়া লাগিছে। আৰু আমাৰ স্থানীয় লোকজনে কৰিছিলে, আকৌ এবাৰ কৈছোঁ, কিমান অকণি অকণি হৈ থাকিলে দেখিছেই, দেখিবলৈও মৰম লগা। এতিয়া মই এক ৰাতিৰ বাবে এটা গামলাত ভৰাই ৰাখি থ'ম, কাৰণ সম্পূৰ্ণ ঠাণ্ডা হোৱাৰ পাছতহে যিকোনো আচাৰ বৈয়ামত ভৰাব লাগে। সেই কথাটো আপোনালোকে যিসকলে আচাৰ বনায় তেওঁলোকে নিশ্চয় জানে। এয়া চাওক, এয়া এতিয়া মই ৰাতিপুৱা আপোনালোকক দেখুৱাইছোঁ। কমলা টেঙাখিনি সুন্দৰকৈ এনেকৈ ঠাণ্ডা কৰি ল'লোঁ। এইটো বৈয়াম সুন্দৰকৈ ধুই পখালি চাফা কৰি লৈছোঁ আৰু কটন কাপোৰে মুচি লৈছোঁ। এইখিনিলৈকেহে ভৰাব লাগিব চাওক, মানে গোটেই ফুলকৈ আচাৰ ভৰাব নোৱাৰিব। আগতীয়াকৈ সুন্দৰকৈ চাফ চিকুণ কৰি, আৰু আচাৰখিনি ভৰোৱাৰ পাছত দেখুৱাই দিছোঁ আৰু, মানে এই মুখখন যে কটন কাপোৰে সুন্দৰকৈ মুচি দিব লাগে, মানে মুখত আচাৰ লাগি থাকিবলৈ দিব নালাগে।
যিকোনো আচাৰ দেই, অকল এই কমলা টেঙা বুলিয়ে নহয়। সেয়েহে আপোনালোকক মই কথাটো দেখুৱাইছোঁ। আৰু মুখলৈকে নভৰাব, মানে 2 আঙুলমান খালী থাকিবলৈ দিব। ওপৰলৈকে ভৰালে ভেঁকুৰ আহিব, আৰু মুখখন যদি সুন্দৰকৈ মুচি নিদিয়ে তেতিয়াও ভেঁকুৰ আহিব। কেনেকুৱা লাগিছে আপোনালোকৰ এই বুদ্ধিটো প্লিজ কমেণ্ট কৰি জনাব। আৰু আজি মই আপোনালোকক দেখুৱালোঁ কমলা টেঙা আচাৰ। যদিও আপোনালোকে বনোৱা নাই, বনাই খাই চাব, খাবলৈ বহুত ভাল। মাজে মাজে ৰ'দত দিবই লাগিব, সেইটো সকলোৱে জানে। আচাৰ মই বনাই মানে কি ক'ম আৰু, বহুত আচাৰ বনালোঁ। আপোনালোকে ভিডিঅ'বিলাক যদি যিসকলে চাইছে আৰু মানে দেখিয়ে আছে যে মই কিমান আচাৰ বনাওঁ। চাওক আপোনালোকে, সুন্দৰ এটা বুদ্ধি আপোনালোকক দিলোঁ। বন্ধু বান্ধৱীসকল, কেনেকুৱা লাগিছে মোৰ পদ্ধতিটো আপোনালোকে জনাবলৈ নেপাহৰিব। সকলোকে মোৰ তৰফৰ পৰা মৰম আৰু সম্ভাষণ জনাই আজি মই মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ। আকৌ আহি আছোঁ সুন্দৰ এটা ভিডিঅ' লৈ।